নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটি ভিডিঅ'লৈ। মই বন্ধু বান্ধৱীসকল, স্বাস্থ্য বিভাগত টেকনিকেল আৰু নন টেকনিকেলকে ধৰি প্ৰায় 2720টা পদ আছে। গতিকে বন্ধু বান্ধৱীসকল, সোনকালে আপোনালোকে এপ্লাই কৰি ল'ব আৰু এপ্লাই যেতিয়াই লিংক অ'পেন কৰিব অফিচিয়েলি ৱেবছাইটত আপোনালোকক মই ভিডিঅ' আকাৰে জনাই দিম। 353টা পোষ্ট, পে স্কেল চাবলৈ 14,000ৰ পৰা 60,500লৈ, গেট পে দি আছে 6,200 টকা। আৰু 2 নম্বৰ আছে ডাক ৰুম এছিষ্টেণ্ট, ইয়াতে 2টা পদ আছে, পে স্কেল পাই একে, গেট পে 5,000 টকা। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন চাবলৈ HSSC পাছ কৰা হ'লেই হ'ব। লগতে 3 নম্বৰতে দিয়া আছে ডেটিচিয়ান, ডেটিচিয়ানত আছে প্ৰায় 1টা পদ। গতিকে ইয়াৰ পে স্কেল প্ৰায় একে, গেট পে দিয়া আছে 8,700 টকা। এডুকেশ্যন BA BSc। চাৰি নম্বৰত আছে ড্ৰাইভাৰ, ইয়াতে 73টা পোষ্ট আছে, ইয়াতে পে স্কেল চাবলৈ যাওঁ 14,000ৰ পৰা 60,500লৈ, উইথ গেট পে আছে 5,000 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন চাবলৈ গ'লে কেণ্ডিডেট মাষ্ট বি এ ক্লাছ HSSC পাছ কৰা হ'ব লাগিব, আৰু লগতে থাকিবলৈ LMV এখন ড্ৰাইভিং লাইচেঞ্চ। 5 নম্বৰতে দিয়া আছে ECG টেকনিচিয়ান, ইয়াতে 6টা পোষ্ট আছে, পে স্কেল প্ৰায় একে, গেট পে আছে 5,600। এডুকেশ্যন কোৱালিফিকেশ্যন চাবলৈ গ'লে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব আৰু ডিপ্ল'মা থাকিব লাগিব ECG টেকনিচিয়ান কোৰ্চৰ ডিপ্ল'মা চাৰ্টিফিকেট। 6 নম্বৰতে দিয়া আছে ইলেক্ট্ৰিচিয়ান, ইয়াতে 10টা পোষ্ট আছে, পে স্কেল 14,000ৰ পৰা 60,500লৈ, গেট পে দিয়া আছে 6,200 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব লাগিব ইলেক্ট্ৰিচিয়ানৰ ITI চাৰ্টিফিকেট। 7 নম্বৰতে দিয়া আছে ICU টেকনিচিয়ান, ইয়াতে 47টা পোষ্ট আছে, পে স্কেল 14,000ৰ পৰা 60,500লৈ, উইথ গেপে দিয়া আছে 6,200 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ডিপ্ল'মা চাৰ্টিফিকেট ইন ICU টেকনিচিয়ান ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউট। 8 নম্বৰতে দিয়া আছে লেবৰেটৰী টেকনিচিয়ান, ইয়াতে 5টা পোষ্ট আছে, গেট পে প্ৰায় একে, ডিপ্ল'মা থাকিব লাগিব লেবৰেটৰী টেকনিচিয়ানৰ গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা। মেডিকেল ৰেকৰ্ড টেকনিচিয়ান, ইয়াতে HSSC পাছ কৰা হ'লে হ'ব, লগতে থাকিবলৈ ছিগমাষ্টাৰখন কম্পিউটাৰ চাৰ্টিফিকেট। আৰু 10 নম্বৰ আছে OT টেকনিচিয়ান, ইয়াতে 14টা পোষ্ট আছে, পে স্কেল প্ৰায় একে, গেট পে 6,200 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন চাবলৈ গ'লে টেকনিচিয়ান ডিপ্ল'মা চাৰ্টিফিকেট কোৰ্চ লাগিব। অনাৰিব্ৰেৰী আছে এভাৰ লিংক এছিষ্টেণ্ট, ইয়াতে 67টা পোষ্ট আছে, যদি পে স্কেল চাবলৈ যাওঁ 14,000ৰ পৰা 60,500লৈ, উইথ গেট পে দিয়া আছে 7,400 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন চাবলৈ গ'লে HSSC পাছ কৰা হ'লে হ'ব লাগিব, ছায়েন্স হ'ব লাগিব, কিন্তু ডিপ্ল'মা এপাথেটিক টেকনলজি ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা থাকিব লাগিব। 12 নম্বৰতে আছে ফাৰ্মাচিষ্ট, ইয়াতে 17টা পোষ্ট আছে বন্ধু বান্ধৱীসকল, যথেষ্ট পদ আছে, পে স্কেল থাকে, গেট পে 6,000, গেট পে দিয়া আছে 7,600 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন ডিপ্ল'মা ডিগ্ৰী ইন ফাৰ্মাচি ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা ফাৰ্মাচি চাৰ্টিফিকেট লাগিব। 13 নম্বৰতে আছে ফাৰ্মাচিষ্ট, ইয়াতে 3টা পোষ্ট আছে বন্ধু বান্ধৱীসকল, 14,000ৰ পৰা 60,500লৈ, পে স্কেল দিয়া আছে, গেট পে দিয়া আছে 7,600। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ডিপ্ল'মা লাগিব ফাৰ্মাচিষ্টৰ। 14 নম্বৰতে আছে ফিজিঅ'থেৰাপিষ্ট, ইয়াতে 12টা পোষ্ট আছে বন্ধু বান্ধৱীসকল, পে স্কেল চাবলৈ গ'লে 14,000ৰ পৰা 60,500লৈ, গেট পে দিয়া আছে 7,400 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব HSSC পাছ উইথ ডিপ্ল'মা লাগিব ফিজিঅ'থেৰাপিষ্ট। তাৰপিছতে আছে 15 নম্বৰতে আছে প্লাম্বাৰ 6টা পোষ্ট আছে, পে স্কেল আছে প্ৰায় একে, গেট পে দি আছে 5,600 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন ITI পাছ হ'ব লাগিব প্লাম্বিং ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা। তাৰপিছতে 16 নম্বৰতে আছে ৰেডিঅ'গ্ৰাফাৰ, ৰেডিঅ'গ্ৰাফাৰটা 25টা পোষ্ট আছে, পে স্কেল 14,000ৰ পৰা 60,500লৈ, গেট পে দিয়া আছে 6,200 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন HSSC পাছ উইথ ৰেডিঅ'গ্ৰাফাৰ টেকনিচিয়ান চাৰ্টিফিকেট কোৰ্চ লাগিব। 17 নম্বৰতে দিয়া আছে ষ্টাফ নাৰ্ছ, যিসকল ছোৱালীসকলৰ বাবে 164টা পোষ্ট আছে, বহুত সংখ্যকেই পদ মুকলি হৈ আছে, গতিকে তোমালোকে এপ্লাই কৰি দিবা। পে স্কেল 14,000ৰ পৰা 60,500লৈ, উইথ গেট পে দিয়া আছে 6,800 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন GNM ডিপ্ল'মা BSc লাগিব। আৰু 18 নম্বৰত আছে এছিষ্টেণ্ট এণ্ট্ৰমলজিষ্ট, আৰু 2টা পোষ্ট আছে, পে স্কেল 14,000ৰ পৰা 60,500লৈ, গেট পে অফ 6,800 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন BSc জিঅ'লজি ছাবজেক্ট থাকিব লাগিব আপোনালোকৰ। 19 নম্বৰত আছে একাউণ্ট এছিষ্টেণ্টলৈকে, গেট পে 6,000 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন ডিপ্ল'মা থাকিব লাগিব ছিগমাষ্টাৰ কম্পিউটাৰ চাৰ্টিফিকেট। 20 নম্বৰত দিয়া আছে একাউণ্টেণ্ট, ইয়াতে 2টা পোষ্ট আছে, পে স্কেলকে, গেট পে 7,400 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট কমাৰ্চৰ লাগিব, আৰু 1 মন্থৰ ডিপ্ল'মা কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। 21 নম্বৰতে আছে কমপ্লিয়াৰ, ইয়াতে 1টা পোষ্ট, এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট লাগিব আৰু 6 মন্থৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। আৰু 22 নম্বৰতে আছে কম্পিউটাৰ অপাৰেটৰ, ইয়াতে 1টা পোষ্ট আছে,
যিকোনো এনি গেজেট ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজড ইউনিভাৰ্চিটি বা ছিগমাটৰ কম্পিউটাৰ ডিপ্ল'মা লাগিব। নেক্সট নম্বৰতে আছে কম্পাউণ্ডাৰ, এনে দুটা পোষ্ট আছে, পে স্কেল 14,000ৰ পৰা 60,000 পাছ কৰিলে উইথ গেট পে দি আছে 6,000 এজন লাগিব, গ্ৰেজুৱেট আৰু ছিগমাটৰ কম্পিউটাৰ চাৰ্টিফিকেট। 18 নম্বৰতে আছে এছিষ্টেণ্ট ছাৰ্ভিচ, 9টা পোষ্ট আছে, পে স্কেলকে গেট পে 7,600 টকা, এডুকেশ্যন কমিশ্যন BSc লাগিব, 28টা পোষ্ট আছে, ইয়াতে পে স্কেল 14,000ৰ পৰা 60,000 পাছ কৰিলে। 28 নম্বৰতে আছে হেল্থ ডিৰেক্টৰ, ইয়াতে এডুকেশ্যন কমিশ্যন লাগিব, গ্ৰেজুৱেট আৰ্ট কমাৰ্চ ছায়েঞ্চ যিকোনো হ'লেও হ'ব, ডিপ্ল'মা কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। 28 বাকিবোৰ আপোনালোকে চাই ল'ব, আপোনালোকক মই ডিছক্ৰিপশ্যনত লিংক দি দিম এডভাৰ্টাইজমেণ্টটোৰ আৰু অফিচিয়েলি নটিফিকেশ্যনটোৰ লিংক আপোনালোকক দি দিম, আপোনালোকে নিজে চাই ল'ব। গতিকে মই কৈ থাকিলে ভিডিঅ'টো বহুত যথেষ্ট দীঘল হৈ যাব, গতিকে আপোনালোকে আমনি পাব, গতিকে আপোনালোকে চাই ল'ব। আৰু যদি কিবা কনফিউজ থাকে মোক ইনষ্টাগ্ৰামত মেছেজ কৰি সুধিব পাৰে, আপোনালোকৰ প্ৰত্যেকটো কনফিউজ মই দূৰ কৰিবলৈ সদায় চেষ্টা কৰোঁ আৰু সদায় চেষ্টা কৰি যাম। বন্ধুৱে এতিয়ালৈকে ভিডিঅ'টো চোৱা নাই তেওঁলোকলৈ শ্বেয়াৰ কৰি দিব, আৰু যিসকল বন্ধুৱে নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, যিহেতুকে যেতিয়া মই ভিডিঅ' আপলোড কৰোঁ আপোনালোকৰ ওচৰত সোনকালে পাইগৈ। গতিকে আপোনালোকে দেৰি নকৰিব আৰু সোনকালে এপ্লাই কৰি দিব আৰু ইনষ্টাগ্ৰামত মোক মেছেজ কৰি সুধিব পাৰে। গতিকে গুড নাইট, জয় আহক।